নহলে তোক মই, নহলে তোক মই এনেকে কয়। কি বুলি কয়? আমাৰ যে মানুহজনে কথাৰ প্ৰতি নহলে তোক মই, নহলে তোক মই। অঁ সেইটোকে কৈয়ে থাকিবি আৰু বা দেই। অঁ নহলে তোক মইটো জোৰ দিবা আৰু হিলি নাথাকিবি। অঁ কোৱা। আমাৰ যে মানুহজনে মোক কথাৰ প্ৰতি নহলে তোক, নহলে তোক বুলি কয়। পালানে? আমাৰ মানুহজনৰ কথা নকবা আৰু, ঘৰৰ চব কাম বন কৰে। আমাৰ মানুহজনৰ কথা নকবা আৰু, ঘৰৰ চব কাম বন কৰে, সেইটোৱে কথা। কি মনত ৰাখিব লাগে? খুলি থোৱা আছিলে, পিন্ধি ল'বা। কি বুলি ক'বা? হলিৰামৰ ঘৰত ৰখি থাকা, ৰখি থাকা। তুমি তই সুধিবি টেপৰাম তাই কোনফালে যায়। তুমি খাই থাকিবা, কৈ নাথাকিবা, কি কৈ থাকিবা, কিন্তু কণ্টিনিউ ৰাখি দিবা, মোনে চাব নালাগে, খাই দিবি, পাহৰি দিব কথা নাই। যিটি বকি থাকিবা, যিটি বকি থাকিবা, কামত নাজানে আকৌ এতিয়া খাই থাকা। তই মোক চিনি পোৱা নাইতো, নাই তুমি খাই থাকিবা, কৈ নাথাকিবা, কি কৈ থাকিবা, কিন্তু কণ্টিনিউ ৰাখি দিবা, মোৰে চাব নালাগে, খাই দিবি, পাহৰি দিব কথা নাই। যিটি বকি থাকিবা, যিটি বকি থাকিব, কামত নাজানে আকৌ এতিয়া খাই থাকা। তই মোক চিনি পোৱা নাইতো, আৰু এটা যাম, আৰু এটা যাম দেই, আৰু এটা ল'ম বোলো। ঠিক আছে, ৰৈ থাকা, ৰৈ থাকা।
এতিয়া ক'বা হেৰি আপুনি যে পাৰে নহ'লে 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 কি কৰিব, তোক যাবলৈ কৈছো নহয় দেই, আপুনি যে পাৰে নহ'লে নহ'লে কৈ থাকে, নহ'লে নাপায় দেই সেইটো ক'লে বা দম দিব পাইছো মই নিজকে মানে বিৰাট বৰ বগনি কৰি একদম না দম দিব নহ'লে বুলি কৈ মই পাক মাৰি ধৰিছো মেঘাটো কি বস্তু চাইছো অকণমান এইডোখৰত ক'বা সি ডাঙৰকে অ হেৰি এইটো আহা এই বাংগাত কৈ মাহ এইটো অফ কৈ দিয়া মানে তোমাৰ ক্লোজ তালৈ লৈ যায়।